Shri Krishna Namaha. Krishna Vasudevaya. Devaki Nandanaya Sa Nanda Gopa Kumaraya Govindaya Namo Namaha. Namaha Pankajanabhaya. Namaha Pankajamaline. Namaha Pankajanetraya. Namaste Pankajanghaye. Vasudevam Sutam Krishnam Kamsa Sanura Mardanam Devaki Hridayanandam Krishna Vande Jagadguru Mukam karoti vasalam vangum langhate girim jat kripa tamaham Vande Paramananda Madhavam Vande Paramananda Madhavam Vande Paramananda Madhavam Krishna. Pavara Natha Mu
हरने कृष्ण जय जयते मोर योजना गुरु दुखानी अभयशीषण स्मरण करी सेवन करी वंदन करी आज कीर्तन घोषा पाठ आरो तत्व कथा आलोचना आज 49 नम्बर खंडति मोर कृपालु गुरुजनार थाकिबर स्थान कीर्तन घोषार हरमोहनर অষ্টমটি কীর্তনৰ মাজেৰে আজি আলোচনা কৰা হ'ব আৰু অষ্টম কীর্তন ভাগিত মোৰ কৃপালু গুৰুজনাই লিখিছে হে মোৰ প্ৰাণৰ হৰি হে মোৰ প্ৰাণৰ বন্ধু হে কৃষ্ণ তোমাৰ শ্ৰীচৰণত আমি শৰণ লৈছোঁ আৰু হে প্ৰভু পৰমেশ্বৰ পৰম পুৰুষ তুমি আমাক কৃপা কৰা আৰু তোমাৰ অৰুণ চৰণৰ কৃপাত যাতে আমার জীবন ধন্য হব পারে আমি মানবী জীবন যাতে সফল করব পারে এইদরে মোর কৃপালু গুরুজনাই ঘোষা ভাগির মাঝে ভগবন্তর শ্রীচরণত শরণ লই এই ঘোষা ভাগি আরম্ভ করেছে আর পদত গুরুজনাই লিখিছে হে হরি রা জৈত জৈত শঙ্করৰ বিন্দু পৰি গৈল অভূমি গুচি তেখনে সুবৰ্ণময়ী হৰাম যেহি বৃক্ষ লতা কবিন দূরসতা শুয়ে কাস্ত গুছিতে খনে সু বর্ণময়ী ভগবন্ত পুরুষৰ সেই মায়া মোহিনী রূপত কাম বানত মত্ত হৈ হৰৰ যেতিয়া বীর্যপাত হল আৰু হৰৰ সেই বীর্যয় যিখিনি ভূমিত পৰিল সেই ভূমিও লগে লগে সুবৰ্ণময় হ'ল আনকি সেই বীর্যৰ চিতা বা ফুটাই যিবিলাক গছ গছনি চুলে তাৰ সেই গছ গছনিবিলাকো লগে লগে সুবৰ্ণময় হ'ল আনকি তাৰ ফলো সুবৰ্ণময় ফল তাত দেখা কিন্ত পুৰুষৰ মায়াত সেই পৰম বৈষ্ণৱ শিৱৰ সেই বীৰ্যৰ সেয়া মহাগুণ আৰু সেই মহাগুণৰ ফলতেই পৃথিৱীৰ কিছুমান শস্য এতিয়াও সুবৰ্ণময়ী শস্যৰূপে দেখা যায় আনকি আমাৰ ধানটোৱে গৈ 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 শেষত গৈ সুবৰ্ণময়ী এটা ৰঙত পৰিণত হয় গতিকে কিছুমান ফলবিলাক পকিলে একেবাৰে শেষত সুবৰ্ণময়ী হয় এনেকুৱা ধৰণৰ বহুতো শস্য বা ফল মূল শেষত গৈ সুবৰ্ণময়ীত পৰিণত হয় আৰু এয়া এই মহা হৰি হৰিহৰৰ লীলাৰেই পৰিণতি বা ফল বুলি কোৱা হয় পুৰাণ বিশেষে এই কথা আলোচনা আছে আৰু তাৰপিছত এই হৰৰ যেতিয়া এনেদৰে বীৰ্যপাত হ'ল আৰু বীৰ্যপাত হোৱাৰ পিছতো হৰে সেই কাম বানত মত্ত হৈ উলংগ স্বৰূপে মায়ামোহিনী প্ৰভু ভগৱন্তক খেদি ফুৰিবলৈ ধৰিলে হে ৰাম তথাপি কে দন্ত হৰ ভূয়াই উলংগ পাক পুৰি পাইলা গয়া বৈকুণ্ঠনি কত অপৰিয়া আন তাইল যেবে বিন্দু আছে যত তেবে সেচেতন হইল হৰৰ গা তথাপি উলংগ বেশেৰে কন্যা হৰে খেদি খেদি গৈ থাকিবলৈ ধৰিলে কন্যায়ো হৰৰ আগে আগে দৌৰি দৌৰি গৈ থাকিবলৈ ধৰিলে
এনেদৰে কন্যাই গৈ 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 এটা সময়ত বৈকুণ্ঠৰ নিকট পালে। আৰু বৈকুণ্ঠৰ নিকট যেতিয়া পালে তেতিয়া হৰৰ ইতিমধ্যে সমস্তখিনি বীৰ্যে তেওঁ স্খলন হ'ল আৰু বীৰ্য পৰি গ'ল। পৰি যোৱাৰ পিছত সেই বৈকুণ্ঠৰ নিকটতহে হৰৰ গাঁৱত চেতন আহিল যে মই এয়া কি কৰি হ'ল ধৰিছোঁ, মই কি বেশত কেনেদৰে এই কন্যাৰ ওচৰৰ ওচৰলৈ পিছে পিছে মই খেদি ফুৰিছোঁ। হে ৰাম চাপৰি চাহন্তে চাল নাহি কে পতিত লাজে অধু মুখে হুয়া বকিল মাতি অপাশে ব্রহ্ম জ্ঞান চিন্তি চিত্ত থিৰ কৰি নাক কান চুয়া সুম ৰন্ত নাম দে। হৰে দেখিলে তেওঁৰ গাত চোন কোনো ধৰণৰ বসন নাই, দে তেওঁৰ বাঘৰ ছাল ক'ৰবাতে পলকি গ'ল আৰু উলংগ হৈ তেওঁ মুক্ত কেশে এনেদৰে কন্যাগৰাকীৰ মায়াত পিছে পিছে দৌৰি আহিছে। এইটো বৰ লজ্জাজনক কথা হৈছে, মই ক'ত ক'ত কেনেকৈ গৈছোঁ, এইবিলাক কথা হৰে সেই সময়তহে ভাবিবলৈ ধৰিছে। আৰু সেই কথাবিলাক ভাবি ভাবিয়েই হৰৰ কি হৈছে লজ্জাবোধ তেতিয়াহে আহিছে। গতিকে হৰিৰ মায়াত বৰ কোনো নহয়, ভগৱন্তৰ মায়াই সকলোকে মুহিব পাৰে আৰু সকলো মুহি আছে। পৰম বৈষ্ণৱ যোগী তপস্বী এই মহা দেৱাদিদেৱ মহাদেৱক ভগৱন্তৰ মায়াই মোহনী মায়াই তেওঁক মুহি এনেদৰে নাগুৰ নাগ। আমি সামান্য জীৱ, ভগৱন্তৰ সেই মহামায়াৰ ওচৰত আমি তেনেই নগণ্য। গতিকে এই আখ্যান বা এই কাহিনীৰ দ্বাৰা আমাক কৈছে যে ভগৱন্তৰ মায়াতকৈ বৰ আৰু বিশেষ নাই। পৰম যোগী তপস্বী দেৱাদিদেৱ মহাদেৱ ভগৱন্ত পুৰুষে পৰম বৈষ্ণৱ কাৰণে তেওঁ মায়া দেখুৱাই আৰু সেই মায়াৰ পৰা তৰণৰ উপায় দিছে। কিন্তু আমি হৈছোঁ সামান্য জীৱ, আমি ভগৱন্তৰ সেই মায়ামোহত কিবা কৰি পৰিলে আমাৰ কি হ'ব, ধৰ্মভ্ৰষ্ট হোৱাৰ আশংকা আছে। গতিকে শিৱৰ তাৰপিছত কি হৈছে যে যেতিয়া তেওঁ জ্ঞান আহিছে তেওঁ তেতিয়া ব্ৰহ্ম জ্ঞান চিন্তা কৰি হৈছে। তেওঁ পৰম ব্ৰহ্ম জ্ঞানী শিৱই লগে লগে সেই ঠাইতেই বহি লৈ ব্ৰহ্ম জ্ঞান চিন্তা কৰিবলৈ ধৰিছে আৰু নাক কাণ চুই মই কি মহাপাপ কৰিছোঁ, মই কি ইমান এনেকুৱা মানে মৰ্যাদাহীন কাম কৰিছোঁ, এইবুলি কৈ তেওঁ পৰম ব্ৰহ্ম ধ্যান কৰিবলৈ আৰম্ভ কৰিছে। মদনৰ বিৰাট এৰায়া মহাযোগী ব্যাধিৰ সকাহ পাইল যেন চিৰৰো অগ্ৰহ গুচি গৈল যেন শস্য হৈ বাউল মনত গুণন্ত আহি জগতৰ ৰাউল। যে মদনৰ এই মহা বিৰাট যেতিয়া হৰৰ গাৰ পৰা নাইকিয়া হ'ল, মহা পীড়া যেতিয়া হৰৰ সকলো ইন্দ্ৰিয়বিলাকৰ পৰা আঁতৰি গুচি গ'ল, তেতিয়া এনেকুৱা লাগিল যেন চিৰকালত ৰোগত পৰি থকা ৰোগী এজনৰ যেতিয়া দেহৰ পৰা সকলো ৰোগ নাইকিয়া হৈ যায় তেতিয়াহ'লে তেওঁ কিমান সকাহ তেনেদৰে। ইয়াত হৰেও মদনৰ সেই কাম পীড়াৰ পৰা মুক্ত হোৱাৰ পাছত তেওঁ বহুত মুকলি লাগিছে আৰু তেওঁ মনটোত সকাহ পাইছে। আনকি আন এটা উপমাৰে কৈছে যে গ্ৰহ গুচি ষষ্ঠ হয় যেন বা তেনেদৰে যেনেকুৱাকৈ যেতিয়া সূৰ্যগ্ৰহণ হওক বা চন্দ্ৰগ্ৰহণেই হওক
হওয়ার পাছত দেখা যায় তার পিছত চন্দ্রটোৱে হোক বৰ সুন্দৰ কৰকালকৈ সকলোৰে চকুৰ আগত পৰে বা সূৰ্যই হওক সকলোৱে কৰকালকৈ সূৰ্য দেখা পোৱা যায়। ঠিক তেনেদৰে আদিদেৱ মহাদেৱেও এই মহাব্যাধি মদনৰ কাম বানত মত্ত হৈ কামত ভুল গৈ তেওঁ তাৰপিছত যেতিয়া তেওঁ স্বচ্ছ হ'ল মহাজ্ঞান তেওঁ ঘূৰি আহিলে তেতিয়া তেওঁৰো তেনেকুৱা মনটো সৰকাল লাগি গৈছে। তাৰপিছত তেওঁ মনতে ভাবিব ধৰিছে, হে ৰাম মোৰ কাৰ্য আজি হকুৱাইলো ত্ৰিভুৱন, কেন মতে পতিয়াইব পাৰ্বতীৰ মন, অ বুলি মন্ত ফুৰিলা কাহাৰ নাৰী সংগে, গৃহ কপশিবে বান্ধৈ মেদিবন্ত সংগে, লঘু হৈলো মাধৱৰ নুশুনিলো হাক, অই উমাৰ আগত চাতু বুলিলো কইনা, অই এবে কেন মতে তান আগে হৈ বুদ্ধিয়ৰন্তয় শেষ চিন্তা দেৱ সদাশিব। আৰু তেতিয়া শিৱই মনে মনে ভাবিব ধৰিছে যে মই ক'ত কেনেকে কিমান দূৰ এই কন্যাৰ পাছে পাছে ঘূৰিছো, আৰু মোৰ সকলো মৰ্যাদা সন্মান সকলো মোৰ ইতিমধ্যে শেষেই হ'ল। এতিয়া তাৰ ভিতৰতো আৰু এটা কথা আছে, মই যিহেতু সংসাৰী দেৱতা, মই যিহেতু মোৰ যিহেতু পত্নী আছে পুত্ৰ আছে, গতিকেলৈ এতিয়া মই মোৰ পত্নীৰ মনটো কেনেদৰে পঠিয়াম, সেই এটা ডাঙৰ চিন্তা হৈছে শিৱৰ। গুৰুৱে লিখিছেও যত গৃহ বা ভাজ্যা দেখে দাস, গতিকে তাৰপিছত তেওঁ গৃহ সংসাৰৰ কথা মনলৈ আহিছে। আৰুতো মই পাৰ্বতীৰ ওচৰত যোৱাৰ লগে লগে তেওঁ খঙত ডিঙিৰি তোলা হৈছে, একেবাৰে তেওঁ মোক নানান ধৰণৰ গালি গালাজ পাৰিবলৈ ধৰি ক'ব যে তুমি কোন নাৰীৰ পিছে পিছে এনেদৰে ঘূৰি ফুৰিলা, পাগলৰ দৰে হৈ তুমি নাযাবলগীয়া জেগাকো গৈছা, আনকি তুমি ঋষিৰ আশ্ৰমৰ পৰ্যন্ত তুমি খেদি খেদি ফুৰিছা, তোমাক যিয়ে সাধনা কৰে তোমাক যিয়ে ইষ্টদেৱ মানে তেওঁলোকৰ আশ্ৰমটো এনেদৰে উলংগ হৈ তুমি না বেলেগৰ স্ত্ৰী বেলেগৰ নাৰীৰ পিছে পিছে ঘূৰি দিছা, উমাৰ অৰ্থাৎ পাৰ্বতীৰ আগতেতো মই কন্যাক বহু কিবা কিবি ক'লোঁ, হা একেবাৰে পাৰ্বতীক মই তোমাৰ চাকৰণী কৰি দিম দাসী কৰি দিম বুলিও মই ক'লোঁ, এতিয়া পাৰ্বতী সেই কথাবিলাক তোৰ মনত আছে, গতিকে তেওঁৰ এতিয়া ভয় লাগিছে তেওঁৰ নিজৰ সহধৰ্মিনী তেওঁৰ পত্নী ধৰ্মপত্নী পাৰ্বতীলৈ উমালৈ তেওঁৰ ভয় লাগিছে। আৰু শেষত গৈ তেওঁ ভাবিছে, ৰবা ইয়াততো মোৰ দোষ নাই, ভগৱন্তই মোক কৈছিলে যে এই মায়া ভোৰ নাৰী মায়া সৰ্বমায়া পুচি বুলিও মোক কৈছিলে, কোৱাৰ ভিতৰত মোৰ মনটোৰ বাঞ্ছনা হৈছিলে, মোৰ মনটোৰ ইচ্ছা হৈছিলে, আৰু মোৰ মনৰ ইচ্ছাটো পূৰাবৰ কাৰণে ভগৱন্ত পুৰুষে কি কৰিলে, সেই নাৰী মোহিনী মায়া ধৰিল, ইয়াত মোৰ দোষ নাই, আৰু তেওঁৰ মায়াত পৰিহে মই এনেকুৱা হাবুডুবু খালোঁ, মই নাযাবলগীয়া জেগাটো গ'লোঁ তেওঁৰ মায়াত পৰিহে, গতিকে বিশেষত মোৰ ইয়াত দোষ থাকিব নালাগে, এইদৰে শিৱই নিজক সত্যও নিয়াইছে। অ ৰাম বিচাৰি চাহিলে দোষ নাহিকে আমাৰ, যাৰ মায়া পাশে বন্দী সমস্ত সংসাৰ, হে হৰি ৰাম হেন হৰি মহিলায়া কোনি নাৰী
আতনু পৌঁছয়াবে অরুকুণময়ী। কটাক্ষত সৃজন্ত ব্রহ্মাণ্ড কুটি কুটি, একতা ডিম্বরময়ী রুদ্র একভূতি। যে বিচার করি চালে মোর গাত দুঃখ নাই, কারণ যার মায়া সমস্ত সংসার বন্ধ হয়েছে, সমস্ত সংসারের বান্ধনের কারণেই হয়েছে সেই ভগবন্ত ঈশ্বরের মায়া। আর সেই মায়াধীশ প্রভু ভগবন্ত নারী হয়ে মোক মুহিলে, এইটু বিচারত করব গেলে মোর দুঃখ নাই। তোর মায়ের তো সকল জীবই মোহ যায়, গতি ব্রহ্মায় মোহ গেছে আর মো মোহ গেছো, আর মো যাওয়াতেই তোর মোহিনী মায়ের কাম। গতি ইহত লহে লহে এই কথাটো আহিছে যে সেই চেতনা জ্ঞানটো কিবার আহিছে যে যেগারী নারী হয়ে মোক মোহিনী হয়ে মহিলে তেওঁ অন্য কোনো নহয়, তেওঁ মায়াধীশ মায়ার অধিপতি পরম ঈশ্বর বৈকুণ্ঠপতি প্রভু ভগবন্ত। গতি যেতিয়া মোক মায়ারে মোহিছে, গতি মই ইয়াত আৰু আক্ষেপ করি বা মোর ভুল বলে মই নকওঁ। মই মায়াত যদি হাবুডুবু খাইছো, মই মায়াত নিয়ন্ত্রণ করছো বলে তেওঁৰ আগত ডাঠি কৈছিলো, কিন্তু মই মায়াক নিয়ন্ত্রণ প্রকৃতার্থ করব নোৱাৰিলো, মায়াক দহন করলো কিছু সময়ের কারণে, কিন্তু ভগবন্তর মায়াত হৈ শ্রেষ্ঠ হব নোৱাৰিলো। গতি এনেকুৱা প্রভু ভগবন্তর মায়াতেই সকল চরাচর সকল ব্রহ্মাণ্ড সৃজন হৈছে। এই মায়ার প্রকোপতে সকল সৃষ্টি নিজের নিজের কর্ম বা নিজের নিজের দায়িত্বত ঘুরি আছে, সৃষ্টি হয়েছে, সৃষ্টি পালনও হয়েছে সেই মায়ার কারণে। যদি মায়া না থাকিলহেতেন সৃষ্টির কোনো একটা বস্তুকে আমি ভাল বুলি নাভাবিলহেতেন। মায়া আছে কারণে আমার এই সৃষ্টিখন বিনন্দিয়া, মায়া আছে কারণে আমার সংসারখন আমার কারণে এটা ভাল লগা বস্তু, আর মায়া আছে কারণে সকল ধর্ম সকল কর্ম সকল জীবন সকল জীব এই পৃথিবীত প্রবর্তি থাকিব। যেদিনা মায়া নহব তেতিয়া তোমার এই পৃথিবীখনও বেয়া লাগিব, এই দেহটো বেয়া লাগিব, সকলোখিনি তোমার বেয়া লাগি যাব। গতি আর সেই অসংখ্য জীবর অনন্তপতি ব্রহ্মাণ্ডর মাজর এটা মই জীব হয়েছো, ক্ষুদ্র জীব এটা হয়েছো মই হর, মই রুদ্র একগুটি, একোটা ডিম্বর মই রুদ্র একগুটি। হ্যাঁ, গতি লই মই ভগবন্ত পুরুষর মায়াত মই আবদ্ধ পাইছো, এয়া কোনো মোর গাত দুঃখ নাই, আর সকলকে ভগবন্তর মায়ায় এনেদরে বুঝেছে। হে রাম যাহার অঙ্গত সরা সর হইলা বাজ, হেন হরি মহিলাই হাত পুনরা অ বিষ্ণুর আগত মই পরম অজ্ঞানী। জিনিলো মায়া কবুলি লোহু গর্ববানী, এইকে অহংকারে করে হৃদয়ত তাপ, হরি হরি স্মরণ এখন দুঃখই তু পাপ। আৰু যাৰ অংগত সৰাচৰ সকলো জীৱৰে উৎপত্তি হয়, যাৰ দৃষ্টিত অনন্তপতি ব্ৰহ্মাণ্ডৰ সৃষ্টি হ'ব পাৰে, সেই ভগৱন্ত পুৰুষে মায়া কৰি মোক নিহিলে, ইয়াত
nulas lagi apa? Eku nai. Aro Vishnu agak moy ujani kibuli kalu ya moy maya jeni bopalis. Ei gorbo ei hongkar ori moy tiang kalu aro mur ei gorbo aro hongkar sunno kuli kalu. Prabhu bhagavantar mu ei maya mohini itu dekwar. Anki ei maya mohini telai mu kalu jagalu mu bhamai kuri le aro mu etia bhagavantar kripa kori ei maya mohini ru naikya kori mur mano anta parasi aro bhagavantar purukhar agot moy enekwa hongkar korar phalot moy aji ei bhagavantar mayat prema habubu khalu Bhagavanta Purukhar naam smaran kori mor ei monor ji paap manob je ahankar hoar karone mor ji paap asile ekini moi eta naikya kori ei dore hore nije nije poshchatapita hol aru nijor bhul tu nije buji uthile he ram ehi buli mouno bhoila devatai khano করিবে লাগিলা মনে মাধব ক ধ্যান ও কুনা সর্বজনে মন করায় উপসাম পাত পসা রূপ ডাকি বোলা রাম राम आरो मनर जेतिया तेर अनुसना हो ते भगवंतर आगत करा अहंकार हे भूलर कारणे जे पाप होल हे पापर अनुसना होआ ते देवता इखान अर्थात देवादिदेव महादेवे ते कइले भगवंत पुरुष एकांत मने ध्यान करिबोले धय তেওঁ মন উপশান্ত কৰি হৃদয়স্থিত কৰি ভগৱন্ত পুৰুষক তেওঁ ধ্যান কৰিবলৈ ধৰিলে আৰু ইয়াৰ লগে লগে মোৰ কৃপালু গুৰু জনাই হৰমোহনৰ অষ্টম কীৰ্তন ভাগি আমাৰ মনক উপশান কৰিবলৈ পৰামৰ্শ দি মনক নিয়ন্ত্ৰিত কৰি তাক ধৈৰ্য অৰ্জৰে তাক সংযমিত কৰিবলৈ আমাক উপদেশ ভাগি দিছে যি এই অষ্টম কীৰ্তন ভাগিৰ ইমানতে সমাপন কৰিছে মোৰ কৃপালু গুৰুজনায়ো আমা যেতিয়া বৰগীত ৰচনা কৰে কোন প্ৰথম বৰগীতটোতেই তেওঁ মনক সম্বোধিহে কৰিছে কাৰণ মনটো আমাৰ ইচ্ছা কৰিলে আমি চৈতন্যমুখী কৰিব পাৰোঁ আৰু অচৈতন্যমুখীও কৰিব পাৰোঁ আমি মনটোক জড়মুখীও কৰিব পাৰোঁ আৰু চৈতন্যমুখীও কৰিব পাৰোঁ গতিকে মনটো হৈছে জড় চৈতন্যৰ সত্য অসত্যৰ মাজত অৱস্থিত সেইকাৰণে মোৰ কৃপালু গুৰু মাধৱ মহাপুৰুষে নামঘোষাত লিখিছে ৰাম সত্যয় অসত্যৰ জড় চৈতন্যৰ মাজত যিটো প্ৰকাশে তাকে বুলি মন সেহি তু পাৱে যিজনে যা কয়ো পাশে গতিকে মনটোক আমি জড়মুখী কৰিলে আমি জড়বাদী বস্তুবাদী দিশলৈ আনিব পাৰোঁ আৰু চৈতন্যমুখী কৰিলে আমি পৰমাত্মা পৰমেশ্বৰ আধ্যাত্মিক তত্ত্ব চিন্তাৰ মাজেৰে নিলে ই চৈতন্যমুখীকো কৰিব পাৰে আন হিচাপে সত্য তত্ত্ব যি যি সনাতনী তত্ত্ব সেই সত্য সনাতনী তত্ত্বৰ ফালেও আমি মনটো নিব পাৰোঁ আৰু অসত্য কিছুমান জড়বাদী বস্তুবাদী চিন্তাৰ মাজলৈ আমি মনটো নিবৰ্তাই ৰাখিব পাৰোঁ সেয়া মনটোক নিয়ন্ত্ৰণ কৰাটো হৈছে আমাৰ নিজৰ কথা গতিকে
ইয়াতো গুৰুজনাই শেষত কৈছে যে শুনা সৰ্বজনে মন কৰা উপশাম, মনটোক নিজে নিজে নিয়ন্ত্ৰণ কৰিবলৈ শিকা, বেয়াৰ ফাললৈ যাবলৈ নিদি ভালৰ ফাললৈ আনাবলৈ শিকা, জ্বৰৰ ফালে যাবলৈ নিদি চৈতন্যৰ ফালে আনিবলৈ শিকা, তেতিয়া তুমি পৰম চৈতন্যৰ সন্ধান পাবা। তুমি অন্তত মনত শান্ত, মনক সুস্থিৰ আৰু মনক সন্তুষ্টি দিব পাৰিবা। বাকীবিলাক সদায় অশান্ত অসন্তুষ্টিৰে ভৰপূৰ। সেইকাৰণে মোৰ কৃপালু গুৰুজনায়ো বৰগীতটো প্ৰথম বৰগীতটোতেই লিখিছে, মন মেৰিনা চৰণ নহি লাগো হে মন, তুমি ৰামৰ চৰণত লাগাছো, ৰামৰ চৰণত লাগিলেহে আৰাম পাবা। যদি ৰামৰ চৰণত নেলাগা কোনো বস্তুতেই, জড়বাদী কোনো বস্তুতে তুমি আৰাম নোপোৱা। গতিকে কৃপালু গুৰুজনায়ো আমাৰ মনক সম্বন্ধে প্ৰথম গীতভাগী বৰগীতভাগী পদৰিকাচনত লিখিছিলে, আৰু ইয়াতো ঘোষাৰ সামৰণিটো মনক উপশাম কৰিবলৈ গুৰু আমাক উপদেশ দিছে, আৰু ৰাম ৰাম বুলি ভগৱন্তৰ শ্ৰীচৰণত শান্তি ল'বলৈ আমাক উপদেশ দিছে। আৰু এই আলোচনাৰে আমি আজি 49 নম্বৰ খণ্ডটি আমি হৰমোহনৰ অষ্টম কীৰ্তনেৰে ইয়াতে সমাপন কৰিছোঁ। সেয়েহে শ্ৰেণীৰ বাপ বান্ধৱ আই মাতৃ সমস্ত, কৃষ্ণ কথা পৰম অমৃত কথা, এয়া গুৰুৰ থাকিবৰ স্থান কীৰ্তন ঘোষাৰ ওপৰত সম্পূৰ্ণখিনি ভিত্তি কৰি আমি পুৰাণ কুৰুচ শ্ৰীমদ ভাগৱতৰ মত আৰু মতে এই আলোচনা ভাগি আগবঢ়াই নিছোঁ। আমাৰ এইখিনি আলোচনা কৰবাত ত্ৰুটি বিচ্ৰুটি অনেক থাকিব পাৰে, আপোনাসৱে নিজপোনে মনীষণ কৰি আমাৰ এই ত্ৰুটি বিচ্ৰুটিসমূহো আমাক অজ্ঞ জানি মানি আপোনালোকে আমাক আদৰি দিব, আৰু এইদৰে কৃষ্ণ কথাৰে আমি যাতে আপোনাসৱৰ মাজত প্ৰচাৰ প্ৰসাৰ কৰিব পাৰোঁ, তাকে আপোনালোকৰ ওচৰত আমি সেৱা মাগিছোঁ। আমি আজিৰ এই অনুষ্ঠানটো ইমানতে সামৰণ মাৰিবলৈ লৈছোঁ। লগতে আমাৰ এই ভাগৱত ৰসামৃত কথা বা মুখদোহানী নামৰ চেনেলটি আপোনালোকে যাতে ছাবস্ক্ৰাইব কৰে, আৰু কোনটো এনেদৰে কৃষ্ণ কথা আপোনালোকে শ্ৰৱণ আনন্দে মাতৃতথ্য কৰিব বুলি সেৱা জনাই আজিৰ এই অনুষ্ঠান আমি ইমানতে সামৰণি মাৰিছোঁ। কৃষ্ণ কৃষ্ণ।